ফ্ৰিকুৱেন্সি ডেন্সিল আপোনালোক সকলোকে স্বাগতম। পোনপ্ৰথমে আপোনালোক সকলোলৈ নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা থাকিল। এই 2021 চনটো যাতে সুন্দৰভাৱে সুকলমে পাৰ হয়, অনাগত দিনবোৰ যাতে আমাৰ সকলোৰে সুখময় আৰু আনন্দময় হৈ পৰে তাৰে কামনা আৰু আশা কৰিলোঁ। এতিয়া কাটি লওঁগে আমি সকলোৱে কেক। কালি ৰাতি আচলতে নাকাটিলোঁ, ভাবিলোঁ কি আজি ৰাতিপুৱা নতুন এটা দিনত গা ধুই প্ৰাৰ্থনা কৰি কেকটো কাটিম বুলি। গতিকে ব'লক আমি সকলোৱে কেকটো কাটি লওঁগে। আৰু ধানীয়ে এইটো লাইটটো লগাই ল'লে তাই নিজে নিজে এতিয়া আমি গৈ আছোঁ দিল্লীলৈ অসমীয়া এসাঁজ খাবলৈ। আৰু দিল্লী আমি ক'ত গৈ আছোঁ, ক'ত আমি খামগৈ অসমীয়া এসাঁজ, সেই আপোনালোকে তাত গম পাবই। আমি পালোহি এয়া, আমি আহিছোঁ আসাম ভৱনলৈ। এয়া হানি বেড লাক, বহুত বেড লাক। কি হ'ল জানেনে, বন্ধ আছে আজি, কাইলৈৰ পৰা আৰু মানে ষ্টাৰ্ট কৰিব আৰু, কাইলৈৰ পৰা অপেনিং কৰিব, আজি বন্ধ আছে। তো গতিকে আমি খাবলৈ আহিছিলোঁ অসমীয়া এসাঁজ, খোৱা নহ'ল, বেয়া লাগিছে, বহুত বেয়া লাগিছে। আৰু ঘৰৰ পৰা ফোন কৰিছিলোঁ কিন্তু ফোন নালাগিলে, ফোন নালাগিলে, নহ'লে আমি ঘৰত ঘৰৰ পৰাই ফোন কৰি আহিছিলোঁ। যদি লাগি যোৱা হ'লে আমি কেতিয়াও নাহোঁ, বেলেগলৈ গ'লোহেঁতেন। এতিয়া চাওকচোন, খাবলৈ আহিছিলোঁ, এতিয়া উভতিছোঁ, বৰ খং উঠিছে দেই সঁচাকৈ। এতিয়া জানো ক'ত যাওঁ নাজানো আৰু, বেলেগ খং উঠিছে। ক'ত যাম এতিয়া, তাজ, তাজত যাব নহয় নিজৰ ব'লা। হা হা, এতিয়া গৈ আছোঁ, এতিয়া গৈ আছোঁ তাজলৈ। তাজ এতিয়া ক'ৰবাত যাম আৰু, ক'ত যাওঁ নাজানো। মই কিন্তু ইয়াতে খাবলৈ আহিছিলোঁ অসমীয়াহে দেই, আজি অসমীয়া থালি, অসমীয়া এসাঁজ খাবলৈ আহিছিলোঁ, এই গতি হ'ল। চাওকচোন
অসম ভবন বন্ধ হলে কি হব, আমি আহিলো এয়া আসাম হাউসত আহিলো বলা, ইয়াত আহিলো এতিয়া আমি দেখিছেনে অসমীয়া এসাজ খাবলৈ আহি কি অৱস্থা হলগে, ইলতি হিলতি হলগে। ইয়াতো যেন বন্ধ নাথাকে আৰু পায় ন, ইয়াতো যেন ইয়াত বন্ধ নাই, খোলাই আছে, ইয়াত ভিৰে হ'ব যেন চাই লাগিছে মানুহবোৰ। ধানি আমি চাই লওঁ কি কি খাওঁ, নতুনকৈ খুলিছে, চফা হয়, ভালে হয়, এখন মানে আসাম ভৱনতকৈ ভাল হয়, চফা হয়। আৰু এতিয়া আমি অৰ্ডাৰ দিলোঁ কিন্তু যি যি বিচাৰিছিলোঁ সেয়া নাপালোঁ, কাৰণ বেছিদিন হোৱা নাই খোলা, এসপ্তাহমান হৈছেহে, সেইকাৰণে আৰু ষ্টাফো নাই তেনেকৈ, গতিকে যি যি আমি বিচাৰিছিলোঁ পিটিকা, মাছৰ পিটিকা, সেইবোৰ গোটেইখিনি মানে পোৱা নাই, এতিয়া যি আছে তাকে দিবলৈ ক'লোঁ। এয়া আমাৰ থালি আহি গ'ল, কিন্তু যি যি আমি বিচাৰিছিলোঁ সেয়া নাপালোঁ বাৰু। খাই মেলি এতিয়া আহিলোঁ ওলাই, আৰু এইফালে আমি ঘৰলৈ এয়া লৈ লৈছোঁ, হাঁহ মাংস আৰু মাছ পেকিং কৰি লৈ লৈছোঁ, ৰাতিকৈ খামগৈ। মানে কি ইয়াত হেৰি অৰ্ডাৰ কৰোঁতে একেলগে বস্তু বাঢ়িবলৈ অকণমান হেৰি হৈ গৈছে, আৰু মানে এখন নতুনকৈ খুলিছে, এসপ্তাহমান হৈছে, সেইটো কাৰণে ষ্টাফো মানুহবোৰ তেনেকৈ নাই, আৰু আমি যি যি খাম বুলি ভাবি আহিছিলোঁ পিটিকা, মাছৰ পিটিকা আৰু তেনেকুৱা খৰিচা, তেনেকুৱা টাইপৰ অকণমান বেলেগ এনেকুৱা অসমীয়া থালি খাম বুলি আহিছিলোঁ, কিন্তু নাপালোঁ, কাৰণ ষ্টাফো নাই, বস্তুবোৰ নাই, লকডাউনৰ কাৰণে তেনেকুৱা হৈ গৈছেগৈ, তো পুৰা সম্পূৰ্ণ অসমীয়া থালিখন নহ'লগৈ আৰু। আৰু এতিয়া আমি যাওঁ এম্বিয়েন্স মল যাওঁ, ধানিৰ কাৰণে বস্তু কেইটামান লৈ আনো, কিন্তু তাত ভিডিঅ' কৰিব নিদিয়ে, এম্বিয়েন্স মলতো ভিডিঅ' কৰিব নিদিয়ে, গতিকে মই কৰিব নোৱাৰিম, জানি উঠা। কিন্তু আসাম ভৱনতকৈ এখন চফা হয়, আসাম হাউচখন চফা হয়, আৰু এতিয়া আমি যাওঁ তালৈ, আপোনালোকক এবাৰ লগ পাই আছোঁ। আমি আহি পালোহি এতিয়া, আৰু এম্বিয়েন্স মল যোৱা কথা আছিলে, নগ'লোঁ, বাহিৰত বহুত ঠাণ্ডা পৰিছে, এতিয়া 4টা বাজিছে, তালৈ আহোঁতে মানে গধূলিয়ে হৈ যাব আৰু ঠাণ্ডা বহুত পৰিব, সেইটো কাৰণে কালি আজিও বহুত ঠাণ্ডা পৰিছে, এতিয়া চাগে 8-9 ডিগ্ৰীমান আছে নেকি, তাৰপৰা কালি মাজনিশাটো ক'বই নালাগে কেনেকুৱা ঠাণ্ডা মানে পৰিছিলে নহয়, কালি চাগে মাজনিশা 3 ডিগ্ৰী আছিলে, সেইকাৰণে আমি নগ'লোঁ। আজি মানে কি ক'ম, আজি দিনটো মানে আৰু ভালদৰে গ'ল আৰু, খাবলৈ গৈ সেয়া কৈ এতিয়া যাম বুলি কৈ নগ'লোঁ, ঠাণ্ডা কাৰণে নগ'লোঁ আচলতে, সেয়া আৰু মই ভাবিছোঁ কি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। আৰু আজি ভিডিঅ'টো যদি ভাল পালে চাই তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেওঁলোকে মোৰ সকলোবোৰ ভিডিঅ' চাবলৈ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মই যি ভিডিঅ' দিওঁ আপোনালোকে ন'টিফিকেশ্যন পাই যাব। আকৌ পুনৰ লগ পাম নতুন ভিডিঅ'ৰ লগত, পুনৰবাৰ আপোনালোক সকলোলৈ নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা থাকিল, বাই বাই।